নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰাতিপুৱা ৰাতিপুৱাই আজি মই আপোনালোকক লগ কৰিবলৈ বিচাৰিছোঁ। তো আজি ৰাতিপুৱাৰ ধুনীয়া ভিউ মই অলপ দেখাবলৈ লৈ আছোঁ, আপোনালোকে উপভোগ কৰিব আৰু মই উপভোগ কৰিম। নীলা নীলা পাহাৰৰ মাজত কেনেকৈ বগা ডাৱৰে যে আৱৰি ৰাখিছে, সঁচাকৈ দেখি বৰ মজা লাগে। মইতো মজা লাগিছে, নিশ্চয় আপোনালোকে মজা লাগিব নহয়। ইমান ধুনীয়া দেখিছেনে, সঁচাকৈ ইমান ধুনীয়া কুঁৱলীয়ে আৱৰি ধৰিছে।